এয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভোটকেন্দ্ৰত গৈ উপস্থিত হৈছে আৰু শাৰী পাতি গৈ ভোটকেন্দ্ৰত গৈ উপস্থিত হোৱাৰ মুহূৰ্ত আমি দৃশ্য দেখুৱাইছো ইতিমধ্যে তেওঁ শাৰী পাতি গৈ ভোট সাব্যস্ত কৰাৰ যি আনুষ্ঠানিকতা তেওঁ সম্পন্ন কৰিব ইতিমধ্যে গৈ তেওঁ ভোটকেন্দ্ৰৰ ভিতৰত উপস্থিত হৈছে তেওঁ আনুষ্ঠানিকতা সম্পন্ন কৰি নিজৰ সপক্ষে নিজে ভোটদান কৰাৰ এক এই যি মুহূৰ্ত এই মুহূৰ্ত আমি দেখুৱাইছো ডক্টৰ হিমন্ত বিশ্ব শৰ্মা জালুকবাৰী সমষ্টিত নিজৰ সপক্ষে নিজে ভোটদান কৰাৰ এই মুহূৰ্তত আমি দেখিছো তেওঁ সাজু হৈছে পৰম্পৰাগত সাজ পৰিধান কৰি তেওঁ গৈ উপস্থিত হৈছে ভোটকেন্দ্ৰত এই ভোটকেন্দ্ৰ হৈছে অন্যতম চৰ্চিত ভোটকেন্দ্ৰ আমিনগাঁও বেংগলী হাইস্কুল যি ভোটকেন্দ্ৰ আমিনগাঁও বেংগলী হাইস্কুল ভোটকেন্দ্ৰত গৈ ডক্টৰ শৰ্মাই তেওঁ ভোট সাব্যস্ত কৰিব আৰু আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে ৰাষ্ট্ৰীয় সকলো সংবাদ মাধ্যমৰ বাবে আমি এইবাৰ আগবঢ়াইছো বিভিন্ন প্ৰাৰ্থীৰ বক্তব্য আপোনাৰ মই আগতে অলপ আগতে কৈছোঁ কথাটো যে বোলো মই ৰাইজৰ লগত এইবাৰ মই অলপ যিটো পদ্ধতিটো অলপ চিষ্টেমটো অলপ সলনি কৰিম আৰু এইবাৰ মই নিৰ্বাচনত জয়ী হোৱাৰ লগে লগে পিছতেই মই ৰাইজৰ লগত আলোচনাত মিলিত হ'ম আৰু ৰাইজে যেনেধৰণে মোক পৰিচালিত কৰিব যে ৰাইজে যেনেধৰণে আঁচনিসমূহ ল'বৰ কাৰণে তেওঁলোকে মোক উপদেশ দিব তেনেধৰণে মই মানে আগতে দিনবিলাকত কাম কৰিব মানুহৰ যদি এটা সমস্যা মানুহৰ তাৰপিছত নতুন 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 সমস্যাৰ সৃষ্টি হয় এতিয়া বঙাইগাঁৱত যেতিয়া মই প্ৰথম বিধায়ক হিচাপে নামিলোঁ টি ভি পৰা তেতিয়া বঙাইগাঁৱত এখন কলেজ আছিল ৰাইজে তেতিয়া ছায়েঞ্চ কলেজ অনুভৱ কৰিলে ছায়েঞ্চ কলেজ হ'ল ল' কলেজ হ'ল বি এড কলেজ হ'ল গাৰ্লছ কলেজ হ'ল এনেধৰণে শিক্ষানুষ্ঠানবিলাক গঢ় লৈ উঠিল কিন্তু এতিয়া ৰাইজে বিচাৰিছে এইবাৰ কেৱল ইঞ্জিনিয়াৰিং কলেজৰ কাম কাজ চলি আছে মানে ৰাইজে এতিয়া বিচাৰিছে যে মেডিকেল তেওঁ ভোট সাব্যস্ত কৰিছে তেওঁ পুনৰ আশা কৰিছে তেওঁ বিজয় সাব্যস্ত হ'ব কিন্তু আমি ইয়াৰ দৃশ্য দেখুৱাই আছোঁ জালুকবাৰী সমষ্টিৰ হাই প্ৰফাইল প্ৰাৰ্থী অসমৰ ৰাজনীতিৰ সকলোকে চৰ্চিত ব্যক্তি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি নিজৰ সপক্ষে ভোট সাব্যস্ত কৰিবলৈ গৈ উপস্থিত হোৱাৰ দৃশ্য তেওঁ আনুষ্ঠানিকতা সম্পন্ন কৰিবলৈ আগবাঢ়িছে আনুষ্ঠানিকতা সম্পন্ন কৰি তেওঁ নিজৰ যি ভোট তেওঁ সাব্যস্ত কৰিব আৰু তেওঁ ইতিমধ্যে প্ৰকাশ কৰিছে এইবাৰ ৰাজনীতিত এইবাৰ নিৰ্বাচনত 47টা প্ৰথম পৰ্যায়ৰ যি সমষ্টি ভোট সাব্যস্ত হৈছে বিজেপি মিত্ৰজোঁটে 40টা সমষ্টি লাভ কৰিব দ্বিতীয় পৰ্যায়ৰ 39টা সমষ্টিৰ বিজেপি মিত্ৰজোঁটে 25টা সমষ্টি লাভ কৰিব আৰু তৃতীয় পৰ্যায়ত আজিৰ যি ভোট সাব্যস্ত হৈ আছে আজি 40টা সমষ্টি আছে তাৰে 22টা সমষ্টি বিজেপি মিত্ৰজোঁটে লাভ কৰিব অৰ্থাৎ তেওঁ ইংগিত দিছে যে 87টা সমষ্টি এইবাৰ বিজেপি মিত্ৰজোঁটলৈ আহিব যোৱাবাৰ 84টা আছিল এইবাৰ 87টা হ'ব 3টা সমষ্টি বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে এই কথা তেওঁ প্ৰকাশ কৰিছে কিন্তু তেওঁ কৈছে যে সকলো কথা সংখ্যাত ক'বলৈ হ'লে আৰু কিছু আলোচনাৰ প্ৰয়োজন আছে কিন্তু যোৱাবাৰতকৈ যে সমষ্টিৰ সংখ্যা বৃদ্ধি পাব সেয়া ইতিমধ্যে স্পষ্ট বুলি তেওঁ প্ৰকাশ কৰিছে প্ৰথম পৰ্যায়ত বিজেপি মিত্ৰজোঁটৰ 40 দ্বিতীয় পৰ্যায়ত বিজেপি মিত্ৰজোঁটৰ 25 তৃতীয় পৰ্যায়ত অৰ্থাৎ আজি ভোটগ্ৰহণ বিজেপি মিত্ৰজোঁটৰ 22টা সমষ্টি থাকিব বুলি তেওঁ ইতিমধ্যে সাংবাদিকৰ আগত প্ৰকাশ কৰিছে এয়া আমিনগাঁও বেংগলী হাইস্কুল ভোটকেন্দ্ৰৰ পৰা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেওঁ ভোট সাব্যস্ত কৰিব তেওঁ ইতিমধ্যে শাৰীত গৈ শেষ পৰ্যায়ত উপনীত হৈছে শেষ পৰ্যায়ত তেওঁ শাৰীত উপনীত হৈছে আনুষ্ঠানিকতা মাত্ৰ বাকী আছে তাৰপিছতেই ভোট সাব্যস্ত তাৰপিছতেই তেওঁ ওলাই আহিব আৰু তেওঁ হয়তো আজি বিভিন্ন তেওঁ ৰাজনৈতিক তেওঁ যি বৈঠকত তেওঁ অংশগ্ৰহণ কৰিব মিত্ৰ দলৰ নেতাসকলৰ সৈতে ইতিমধ্যে আজিৰ পিছতে অসমত যি ৰাজনৈতিক ব্যস্ততা নিৰ্বাচনক লৈ বিগত প্ৰায় 3 মাহ ধৰি এই ব্যস্ততা অন্ত পৰিব আজিৰ পিছতে অহা 2 মাহলৈ সকলোৱে আগ্ৰহেৰে অপেক্ষা কৰিব আৰু এই ডক্টৰ শৰ্মাই নিজৰ নথি পত্ৰ আৰু নিজৰ আনুষ্ঠানিকতা ভোটদানৰ পূৰ্বে অৰ্পণ কৰাৰ দৃশ্য আনুষ্ঠানিকতা সম্পন্ন কৰি তেওঁ এইদৰে ভোট সাব্যস্ত কৰিব সকলো সংবাদ মাধ্যমৰ এই আকৰ্ষণৰ কেন্দ্ৰবিন্দু ভোট সাব্যস্ত কৰাৰ মুহূৰ্ত ডক্টৰ শৰ্মা এয়া ডক্টৰ শৰ্মাই ভোট সাব্যস্ত কৰিবলৈ গৈছে পুনৰ কৈছোঁ 40টা সমষ্টি 357গৰাকী প্ৰাৰ্থী আৰু ইয়াৰে 14টা সমষ্টি মুছলমান ভোটাৰৰ অধিক সংখ্যা ইয়াৰ 7টা সমষ্টি বি টি আৰত জনজাতীয় লোকৰ সংখ্যা অধিক 25গৰাকী আজি মহিলা প্ৰাৰ্থী আছে 40টা সমষ্টি আছে 357গৰাকী মুঠ প্ৰাৰ্থী এয়া ডক্টৰ শৰ্মা ভোট সাব্যস্ত কৰিবলৈ সেই আছুতীয়া কক্ষত গৈ উপস্থিত হোৱাৰ মুহূৰ্তৰ দৃশ্য আমিনগাঁও বেংগলী হাইস্কুল এই আছুতীয়া কক্ষত ভোট সাব্যস্ত কৰাৰ মুহূৰ্তৰ দৃশ্য পোনপটীয়া সম্প্ৰচাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সকলোতকৈ চৰ্চাৰ ৰাজনৈতিক নেতা অসম নহয় সমগ্ৰ উত্তৰ পূৰ্বাঞ্চল আৰু সমগ্ৰ ভাৰতৰ ভিতৰতে চৰ্চিত এগৰাকী নেতা ভোট সাব্যস্ত কৰি এয়া পৰম্পৰাগত সাজত পুনৰ ওলাই অহাৰ দৃশ্য এয়া তেওঁ ভোট সাব্যস্ত কৰাৰ তেওঁ প্ৰয়াস চিহ্ন তেওঁ ইতিমধ্যে প্ৰদৰ্শন কৰিছে সংবাদ মাধ্যমৰ আগত চেলফি তুলিবলৈ মানুহ সদায় সাজু তেওঁৰ সৈতে এয়া তেওঁ ভোট সাব্যস্ত কৰাৰ তেওঁ এই
চিহ্ন তেওঁ সংবাদ মাধ্যমৰ আগত প্ৰদৰ্শন কৰিছে আৰু ওচৰতে চেলফি তুলিবলৈ মানুহ সাজু হৈ আছে। আমিনগাঁও হাইস্কুল ডক্টৰ শৰ্মাৰ ভোট কেন্দ্ৰ আৰম্ভণিৰ পৰা এই মুহূৰ্তলৈকে কেৱল সংবাদ মাধ্যমৰ নজৰত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভোট সাব্যস্ত কৰাৰ পৰা আৰম্ভ কৰি ওলাই অহালৈকে ডক্টৰ শৰ্মাৰ লগতে অহৰ্নিশে টেলিভিশ্যনৰ কেমেৰা ৰাষ্ট্ৰীয়